মুকুন্দক আকৌ বিজনেছত ইনভলভ কৰাইছে। তেওঁটো আপোনাৰে যোৱাই মা। মানে মই কৃষ্ণলৈ বিয়া দিব খুজিছো বুলি কোৱা নাই। প্ৰথমতে তাই সুধি চালো তাই বিয়া হবলৈ মন আছে নে নাই। আচ্ছা, আচলতে তাই চাকৰিটোত নতুনকৈ জইন কৰিছেহে, সেইকাৰণে তাই এতিয়াই বিয়া হবলৈ মন নাই। জোৰ কৰিব নালাগে, তাই কোনটো কোম্পানীত চাকৰি পালে? সঁচা কিমান দিন লুকুৱাই ৰাখিব? একো সঁচা নহয়, আইতা আৰু দেউতাই ছোৱালী ঠিক কৰিছে, মই ছোৱালীজনীক চিনিও নাপাওঁ। তেনেস্থলত মই তোমাক কি ক'ম? তুমি সঁচাকৈ নাজানা? আৰে, মই তোমাক মিছাকৈ কিয় ক'ম? কম্পিউটাৰটো অন হয় মানে তুমি এই প্ৰজেক্টটো চোৱাচোন। এইটো এইটো কি হ'ল, তুমি কমফৰ্ট ফিল কৰা নাই? ঠিকেই আছোঁ ছাৰ। আজিৰ পৰা তুমি একাউণ্টছত নহয়, মোৰ পি এ হৈ থাকিবা। কিন্তু ছাৰ, মোৰতো পোষ্টটো চিয়েৰ হয়। একো নাই, কোম্পানীটো আমাৰ। আচলতে মালিকক সন্তুষ্ট কৰি ৰখাটোৱে তোমালোকৰ কৰ্তব্য। গাঁৱৰ পৰা অহা ছোৱালী, অলপ মিলামিচা কৰি থাকিবা। ছাৰ, কি হ'ল, তুমি কমফৰ্ট ফিল কৰা নাই? মই তেনেকুৱা ধৰণৰ ছোৱালী নহয় ছাৰ। মই সৰু থাকোঁতেই দেউতা ঢুকাইছে, নিজক চম্ভালিব শিকিছোঁ। কিছুদিন আগত মা ঢুকাইছে, গতিকে জীৱনটো কেনেকৈ চলিব লাগে মায়ে ভালদৰে শিকাই গৈছে। গাঁৱৰ পৰা অহা হ'লো বুলিয়েই যে কাৰোবাৰ দয়াত চলিব লাগিব, সেইটো ভুল চিন্তা আপোনালোকে কৰি নাথাকিব। মই আহোঁ, কাইলৈ লগ পাম। সাক্ষী, অঁ, মোৰ বাৰ্থডেত তোমাৰ গাত যে গৰম কফি পেলাইছিল সেই ছোৱালীজনী, যিজনী ছোৱালীয়ে একাপ কফি আনিব নাজানে, সেই ছোৱালীজনীৰ লগত তুমি জীৱনটো কেনেকৈ কটাবা? নাই, কফি বাৰু মোৰ ভুলৰ কাৰণে পৰিছিল, কিন্তু এদিন লগ পোৱা ছোৱালী এজনীক বিয়া, তাকেই, জীৱনটো তোমাৰ, গতিকে আনকালক তুমি না বুলি কোৱা। নাই, নোৱাৰো, মই দেউতাক তেনেকৈ চিধা চিধিকে ক'ব নোৱাৰো, দেউতাৰ মনত কষ্ট পাব। তাইক বিয়া পাতিলে তুমি জীৱনটো কষ্ট পাবা। দেউতাৰ কষ্টৰ তুলনাত কৈ মোৰ কষ্ট একো মূল্য নাই। তাৰমানে তুমি তাইক বিয়া পাতিবা? মই বিয়া পাতিম বুলি কোৱা নাই, কিন্তু যদি দেউতাই তেনেকুৱা এটা সিদ্ধান্ত লৈ পেলাইছে, মই সাক্ষীৰ লগত কথা পাতিব লাগিব, তাৰপিছতহে মই সিদ্ধান্ত লওঁ। কি সিদ্ধান্ত ল'বি তই? মগজু আছে জানো তোৰ? প্ৰতিবাৰতে খালি তোৰ বাবে খেলি মেলি হৈ যায়। পাপা, ইমান খং কৰিছা কিয়? সাধাৰণ এমপ্লয় এজনী তাই, মোক লেচন দিয়ে তাই। তোক লেচন শুনাব পৰা কেপাচিটি আছে তাইৰ? পাপা, তই তাইক গাঁৱৰ ছোৱালী বুলিহে জান, কিন্তু গুৱাহাটীত কাৰ ঘৰত কাৰ লগত আছে তই জান? মাহীয়েকৰ ঘৰত থাকো বুলি কৈছিলে, মনত আছে মোৰ। মাহীয়েক কোন জান? যাতা মানুহৰ কথা মনত ৰাখিবলৈ মোৰ সময় নাই। এ, যাতা মানুহ নহয়, বিভূতি মোহন বৰুৱাৰ ঘৈণীয়েকৰ ভাগিনীয়েক তাই। কি? অঁ, তাই বিভূতি মোহন বৰুৱাৰ ঘৰতে থাকে। উচিত, সেইকাৰণে কিবা এটা কাম কৰাৰ আগতে নিজৰ মগজুটো খটাবি। বিভূতি তাৰ জীয়েকৰ সৈতে তোৰ বিয়াখন কেনেকৈ আগবঢ়াব পাৰি, মই তাৰ প্লেনিং কৰি আছো। তই একো মই জনাহেঁতেন তেনেকুৱা ব্যৱহাৰ নকৰোঁতো। কাষে ঘৰত কৈ দিব নেকি? আকৌ নাজানো, কিন্তু চা, এতিয়াৰ পৰা সাৱধান হ'বি, সাক্ষীক প্ৰয়োজন হ'লে ক্ষমাও খুজিবি, আৰু তাইৰ যি সুবিধা বিচাৰে দিবি। হ'ব পাপা, মই নাজানিহে কৰিছিলোঁ। দিনবোৰ ক্ৰমান্বয়ে ভাললৈ আহিবলৈ লৈছে, তই যাতে মাজতে খেলি মেলি নকৰ, কথাষাৰ মনত ৰাখিবি। কিয়নো একেটা কথাকে বাৰে বাৰে কৈ থাকা পাপা? মই দেখোন সাক্ষীক মেনেজ কৰি তৃষ্ণাহঁতৰ ঘৰলৈ যোৱাৰ ৰাস্তাটো ক্লিয়াৰ কৰি ল'ব পাৰোঁ, ৰাইট?
তই মোক বেয়া পাই আছ ন? সকলোৱে মোক নজনাকৈ কামবোৰ কৰিবলৈ লৈছে। ভুল চাগে মোৰে। মই চাগে কথাবোৰ জনাৰ যোগ্য হোৱা নাই। তই কথাবোৰ তেনেকৈ কিয় ভাবিছ? মাক ঢুকোৱা কথাটো তাই সহ্য কৰিব পৰা নাছিল। আমাৰ সন্মুখত হাঁহি মাতি থাকিলেও তাই সকলোৱে চালে গম পায় তাই কিমান কষ্টত আছিলে। সেইকাৰণে মুকুন্দৰ কোম্পানীৰ এডটো পাই তাই বিজয়ে থাকক বুলিয়ে এপ্লাই কৰিবলৈ দিলোঁ। সাক্ষীৰ ভাগ্যখনো ভাল আছিল, চাকৰিটো পাই গ'ল। সাক্ষী নহয়, সিহঁতৰ ভাগ্য ভাল আছিল বুলি কওঁ। সাক্ষীৰ দৰে ছোৱালী এজনী এমপ্লয়ী হিচাপে পাইছে। ভনী, মই বেছি সময় পোৱা নাই সাক্ষীক, কিন্তু যিকণ সময় পাইছোঁ তাতেই বুজিছোঁ সাক্ষী কেনেকুৱা ছোৱালী। হীৰা ধৰোঁতে সাৱধান নহ'লে হাত কটাৰ চান্স থাকে, কিন্তু সাক্ষী এনেকুৱা এটুকুৰা হীৰা, হাতেৰে মুঠি মাৰি ভাঙি পেলাবলৈ চালেও তাত সামান্য আঁচোৰ পৰিবলৈও নিদিব। তই মোৰ মনৰ কথাটো কলি অ, কৃষ্ণাও যদি সাক্ষীৰ দৰে হ'লহেঁতেন মই বৰ সুখী হ'লোহেঁতেন। ময়ো তেতিয়াতো কৃষ্ণাকে মই কৃষ্ণলৈ বিয়া কৰাই আনিলোহেঁতেন। তই মন মাৰি পেলালি যে, কথাৰ মাজত কথা এটাহে ক'লো, বেয়া নাপাবি। নাপাওঁ দে, প্ৰতিটো মানুহে নিজৰ বোৱাৰী এজনী, সাক্ষীৰ দৰে ছোৱালী এজনী বিচাৰে, কিন্তু মোৰ জনীৰ দৰে ছোৱালী জীয়েক হিচাপেহে মানুহে সহ্য কৰিব পাৰে। তই তেনেকৈ কিয় ভাবিছ? তাইও ভাল হ'ব, মাথো অলপ বয়স হ'বলৈ দে। সাক্ষীতকৈ এবছৰহে সৰু তাই। সাক্ষীতকৈ তাই বহুত বেছি মৰমত ডাঙৰ আছে। সাক্ষীয়ে নিজেই জীৱনত যিখিনি কষ্ট পাইছে, তাইও যদি তেনেকৈ কষ্ট পালেহেঁতেন তাই চাগে তেনেকুৱা নহ'লহেঁতেন। ধৈৰ্য ধৰ, সকলো ঠিক হৈ যাব। আচ্ছা, এদিন মাক লৈ আহিম নেকি আমাৰ ঘৰলৈ? অঁ আহিবি, সেইটো আৰু কি সুধিব লগা কথা? সাক্ষীক চাবলৈ ইমান ৰাতি ক'ৰ পৰা আহিছে? অফিচৰ পৰা। ঠিক আছে বাৰু, গাড়ীৰ ভিতৰত উঠা। না, হ'ব, মই যাব পাৰিম। একো ক'ব নালাগে, এতিয়া গাড়ীত উঠা। ৰিলেক্স হোৱা, মোক চিনি পাইছা নহয়। অঁ প্লিজ আহা, বহা। ফণীদাই বোলে আমাৰ পৰিয়ালৰ ছোৱালীহে বিয়া পাতিব। সাক্ষী এতিয়া বিয়া নহয়, যেতিয়া কৃষ্ণাকে কৃষ্ণলৈ বিয়া দিলে কেনেকুৱা হ'ব? নোৱাৰি, কৃষ্ণাক সি সৰুৰে পৰাই জানে, কৃষ্ণয়ো তাইক জানে। ফণীক এজনী ঘৰ ধৰা বোৱাৰী, আৰু কৃষ্ণাক আমি কৃষ্ণলৈ বিয়া দিব খোজাটো আমি ভুল কৰা হ'ব। কিন্তু ভিন্দ, কোনো কিন্তু নাই। নাই নাই, এইবোৰ ল'ৰাই আচলতে ড্ৰাগছ লৈ থাকে, গতিকে ইহঁতৰ ওচৰ নচপাই ভাল। হয়, আপোনাক মই কথা এটা সুধো। শ্যোৰ, প্লিজ। আপুনি
মারপিট করে ভাল পায় নেকি? আজিকালি বিয়াবুরত যে বিয়ানাম শুনিবই নোপোৱা হলো। আমার দাদার বিয়াত জাউরিয়ে জাউরিয়ে বিয়ানাম সবে শুনিব পাব লাগিব আকো। আগতে ছোৱালীজনী ঠিক হৈ লবলৈ দেচোন, তারপর বিয়ানাম শুনার কথা ভাবিবি। বিয়ার কথাটো এও গম পায় নেকি বাৰু? কেনেকৈ সুধো? বাদে, আজি বতৰটো বৰ বেয়া। হয়, মোৰ কাৰণে আজি আপোনাৰ বৰ কষ্ট হল। নাই নাই, একো কষ্ট হোৱা নাই। ভাগ্য তোমাৰ যে একো নহল। আচলতে লেট হলে কেব বুক কৰি আহিব লাগে, অথবা বিভূতি খুৰাক ফোন কৰিলে হয়। মানে আজি কেবৰ ষ্ট্ৰাইক আছিলে। আচ্ছা, সেইকাৰণে মই ভাবিলো শ্বৰ্টকাট ৰাস্তাটোৰে আহোঁ, কিন্তু তাতেই ল'ৰাকেইজন। নাই নাই, এইবোৰ ল'ৰাই আচলতে ড্ৰাগছ লৈ থাকে, গতিকে ইহঁতৰ ওচৰ নচপাই ভাল। হয়, আপোনাক মই কথা এটা সুধো। শ্বৰ, প্লিজ। আপুনি মারপিট কৰি ভাল পায় নেকি? হোৱাট? মানে লোহালৈ পিতা দেখিলো যে। নাই, আচলতে ইহঁতবোৰক চিধা কৰাৰ কাৰণে সদায় এডাল গাড়ীত থাকে। তাৰমানে মই কোৱাটো হয়? কি? মারপিট কৰি ভালেই পায়। নাই নাই, মানুহক বচাইহে ভাল পাওঁ। মৰাৰ আগতে আজু নাতি এটাৰ মুখখন চাব পাৰিলে আৰু মোক একো নালাগে। এতিয়া ক'ব আজু নাতিৰ মুখ দেখিলে একো নালাগে, বিশ বছৰ মান যদি কেনেবাকে জীয়াই থাকে তেতিয়া ক'ব আজু নাতিৰ বিয়াখন দেখিলে একো নালাগে। এই বুঢ়া বয়সত ইমানবোৰ সপোন কিয় দেখে আইতা? তোক একেবাৰে ঠুকুচি মুখখন ভাঙি পেলাম। ইহঁতৰ মৰম পাই পাই মূৰৰ ওপৰত উঠিছ, মালিচ দে। আপুনি মোক কমখন মৰম কৰেনে সন্মুখত নকয় বুলিহে? গৰজ পৰিছে এতিয়া, গৰজ চৰজ বাদ দিয়ক, মালিচটো ঠিকে আছেনে? তলফাললৈ দে, বকি থাকিব খালি। অ আইতা, কৈ যা কৈ যা। দাদাৰ বিয়াত বেণ্ড পাৰ্টি আহেনে নাহে নেজানো, কিন্তু বিয়ানাম গোৱা মানুহ মাতিব লাগিব। আজিকালি বিয়াবোৰত যে বিয়ানাম শুনিবই নোপোৱা হলো। আমাৰ দাদাৰ বিয়াত জাউৰিয়ে জাউৰিয়ে বিয়ানাম চবে শুনিব পাব লাগিব আকো। আগতে ছোৱালীজনী ঠিক হৈ লবলৈ দেচোন, তাৰপিছত বিয়ানাম শুনাৰ কথা ভাবিবি। কলৰে পাততে উকিলা পৰে, ঐ ৰাম লক্ষীয়ে আইতাক মালিচ কৰে। নাই, মই দুদিনমান নাযাওঁ, মনটো ভাল লাগি থকা নাই। ৰচোন, পাপাটো আহিলে, এতিয়া আকৌ কোনে আছে? ভিতৰলৈ নাযায়? নাই নাযাওঁ, আছে কাম আছে। মহাই সুধিব আপুনি কিয় নোসোমালে। কাম থকাৰ কাৰণে নোযোৱা বুলি ক'বা। ঠিক আছে, অ'কে, বাই। কৃষ্ণ, বাই। অ'কে বাই। দুদিনতে সবকে মহি পেলাইছা। কৃষ্ণা, মোকো টিপছটো দিবাচোন, কেনেকৈ মহিব লাগে। কৃষ্ণা সাক্ষীক গেটত ড্ৰপ কৰি থৈ গৈছে। কি? কৃষ্ণা সাক্ষীক ড্ৰপ কৰি গৈছে? তুমি ভুল দেখা নাইতো? আরে, মই নিজ চকুৰে দেখিছো মাহী। কৃষ্ণ,
সাক্ষী দেরি হল আজি অলপ আজি অলপ কাম বেশি আসলে আর রাস্তা তখেতকু পাইছিল তখেত মানে কৃষ্ণার বার্থডে যে আহিছিল ফনিদা নহয় তেওঁ লোরাজনের কথা কইছো কৃষ্ণক লগ পালা কত লগ পালা মানে রাস্তাত হয় নাকি কিন্তু কৃষ্ণ ভিতরলে নাহিল যে না তেওঁ বলে কাম আছে মাহি প্লিজ এনেকৈ কন্দাগতা নকৰিবা প্লিজ মাহি তুমি এনেকৈ ৰাতিলৈকে বাহিৰত থকা কাম আৰু কৰিব নালাগে আজি কৃষ্ণ নহ'লে কি হ'লহেঁতেন বাৰু চোৱা মাহি যেতিয়ালৈকে আমি কাৰো অন্যায় নকৰোঁ আমাৰ কেতিয়াও একো অপকাৰ নহয় ঠিকেই কৈছে কৃষ্ণ সেই কেনেকৈ ওলালেহি দেখিলা নহয় মানুহ বিপদত পৰিলে সহায় কৰিবলৈ কোনোবা নহয় কোনোবা ওলাবহি কিন্তু সেইবুলি আমি সাৱধান নহ'লেও নহ'ব তুমি এতিয়াৰ পৰা আন্ধাৰ হোৱাৰ আগতে ঘৰ সোমাবাহি দৰকাৰ হ'লে মোক ফোন কৰি দিবা হ'ব মাহি প্লিজ তুমি দুখ করিলে মোর বহুত দুখ লাগে এখন সাগর হে ঢৌ উঠিয়ে থাকিব হব যা মুখ সুখ ধোয়াগে যা বসা কর যা হাই দিয়া সংযোগ দেখিলা কি সংযোগ কৃষ্ণ সাক্ষীৰ কৃষ্ণ তো প্রথমতে তাইক সাক্ষী বলে বসাবলৈ যোৱা নাছিল কিন্তু তারপর কি হল সেইজনী দেউতাকে তালৈ বিয়া কৰিব খোজা ছোৱালীজনী ওলাল এয়াই সংযোগ বুঝছা সাক্ষীয়ে যেনেকে কৃষ্ণক তাইলৈ ঠিক কৰিছে বুলি নাজানে তেনেকৈ কৃষ্ণই যদি গম পোৱা নাই সেইটোতো আৰু ডাঙৰ সংযোগ হব চাবা কৃষ্ণ আৰু সাক্ষীৰে বিয়াখন হব হলে ঘাট মৰা ছোৱালীজনীক ভগৱানে চকু মেলি চোৱা হব আহা ঘাট মৰা বুলি কিয় কৈছা আমি দুটা জানো তাইৰ মাক বাপেক নহয় কৃষ্ণৰ দৰে ল'ৰা এটালৈ তাইক গতাব পাৰিলে নিজৰ বাপেকী দায়িত্বটো সম্পূৰ্ণ হ'ব যোৱা তুমি তাইলৈ চাহ কৰা ঠিক আছে আপুনি ৰিম্পীকো চাহ খাবলৈ মাতি দিবচোন তাইৰ বায়েক আহিলে চাহ খাবলৈ ৰৈ আছিলে ঠিক আছে কৃষ্ণা সাক্ষীক গেটত ড্রপ কৰি থৈ গৈছে কি কৃষ্ণা সাক্ষীক ড্রপ কৰি গৈছে তুমি ভুল দেখা নাইতো আরে মই নি চকুৰে দেখিছো মাহি গেটত দুটা হাই হাই কথা পাতি আছিল হই কেন অফিসত গৈ বুজাই থৈ অহাৰ পাছতো অফিসত গৈ বুজাই থৈ অহা মানে আরে কৃষ্ণাই গমে পোৱা নাছিল তাৰ কাৰণে লগত বিয়া ঠিক হৈ আছে সি মাত্র জানে দেউতাকে এজনী ছোৱালী চোৱা বুলি আৰু তুমি গৈ কৈ থৈ আহিলা গৈ ছোৱালীজনী সাক্ষী তেওঁতো গম পাব লাগিব যে কাৰ লগত তাৰ লাইফ স্পইল হৈ আছে আৰু এতিয়া এতিয়া কার লাইফটো স্পয়েল হবলৈ গৈ আছে কি দরকার আছিল কৃষ্ণর অফিসলৈ গৈ নিজৰ কবৰ নিজে খান্দিবলৈ কি আছে ব্রেইনটোত